हेलो एवरीवन वेलकम टू द चैनल। सो आज तुम लोग भिडिओ मैं एस एस सी जि डिट आगते अह क्वेश्चन किसान प्रेक्टिस कर देखाम। एस एस सी जि डि 2019 अह पेपर खनर मेथ्स और रिजनिंग गोटेखिनि इयात सल्व कर दिम। सो तुम लोग भिडिओ कमप्लीट सबा कारण जेतिया तुम लोग आगर क्वेश्चन बिलाक प्रेक्टिस करा तेतिया तुम लोगों कन्फिडेंस बाढ़िबो और जानिबा कि केनेकुवा धरणर क्वेश्चन आहे। सो ए गुटे भिडिओ मैं मेथ्स और रिजनिंग गोटेखिनि बस्तु तुम लोग कराई दिम, बहुत हेल्प हबो और एनेकुवा धरणर क्वेश्चन तुम लोग परीक्षा आहिबो। গতিকে কোনোবাই যদি ভিডিওটো ফার্স্ট টাইম চাই আছে চ্যানেলটো সাবস্ক্রাইব কৰি দিবা যাতে মই এনেকুৱা ভিডিও আৰু আগলে দি থাকিব পাৰো। এই ভিডিওটোত মই আজি ডিসকাছ কৰিম এসএসসি আগতে আহা কিছুমান ইম্পর্টেন্ট কোয়েশ্চন, ঠিক আছে। সো আমি আজি স্টার্ট কৰি দিছো। ফার্স্ট কোয়েশ্চনটো কি আছে, ফাইন্ড দ্য নাম্বার ইন দ্য নেক্সট গিভেন সিরিজ, মানে এনেকুৱা নাম্বার সিরিজৰ কোয়েশ্চনবোৰ তোমালোকৰ বহুত আহে এসএসসি কোয়েশ্চন। এসএসসিত মানে এনেকুৱা রিজনিংত ফার্স্ট এটো কোয়েশ্চন আহে, মানে কি কি নাম্বার দিয়া আছে, 101, 123, 147, 173, এইকেইটা দিয়া আছে। এতিয়া আমি নেক্সটটো উলিয়াব লাগে, তাৰ কাৰণে আমি সদায় কি চাম জানানে, এইটোৰ পৰা এইটোলৈকে কিমানবাৰ কিমান যোগ হৈছে, এইটোৰ পৰা এইটোলৈকে কিমান যোগ হৈছে, সেইবিলাক চাম। নাম্বাৰকেইটা তলত লিখিছোঁ, 101, 123, 147, 173। এতিয়া এইটোৰ পৰা এইটোলৈ কিমান যোগ হৈছে আমি মাইনাছ কৰি চাম। 123 মাইনাছ 101 হ'লে 2, মানে 22 যোগ হৈছে। এইটোৰ পৰা এইটোলৈকে ঠিক তেনেকৈ মাইনাছ কৰিলে 147 আৰু 123, 42, মানে 24 যোগ হৈছে। ঠিক তেনেকৈ এইটোৰ পৰা এইটোলৈ কিমান হ'ব, 173 মাইনাছ 147 যদি কৰোঁ 6 আৰু 2, 26। তোমালোকে এটা বস্তু চাবা, এইটো 24 যোগ হৈছে, 24 যোগ হৈছে, এইটো 22 যোগ হৈছে, এইটো 26 যোগ হৈছে। চ' নেক্সটটো কিমান যোগ হ'ব, 2-2 বাঢ়ি আছে। চ' নেক্সটটো 28 যোগ হ'ব, মানে নেক্সটটো আমাৰ এনচাৰটো কিমান হ'ব, 173 প্লাছ 28 কিমান হ'ব, কৰিলে 3 কৰিলে 1, তাৰপিছত 1 যাব হাতে 0201, এইটো অপশ্যন, অপশ্যন বিটো তেনেকৈ কৰিব লাগে। এতিয়া নেক্সটটো চাবা, এইটোত কি কৈছে, ছিলেক্ট দ্য অপশ্যন ডেট ইজ ৰিলেটেড টু দ্য থাৰ্ড টাৰ্ম, মানে এনেকুৱা ধৰণৰ কুৱেশ্যন মই আগতেও কৰাইছোঁ। যোনে আগৰবিলাক চোৱা নাই ন, থিয়ৰিবিলাক বা আগৰ কুৱেশ্যন যিবিলাক কৰাইছোঁ, ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব, তোমালোকে চাই ল'বা। ডেছক্ৰিপশ্যনত গোটেইবোৰ ধুনীয়াকৈ লিংক দিয়া থাকিব। সেই ভিডিঅ'কেইটাত মই কৈছিলোঁ যে 1-30 গোটেইবোৰ স্কুৱেৰ মনত ৰাখিব লাগিব, তোমাক মানে ফটককৈ মনতে আহি যাব লাগিব যে আমি মই যদি কওঁ 12 স্কুৱেৰ কিমান হয়, 144, তেনেকুৱা 30 মনত ৰাখিবই লাগিব, বেলেগ একো উপায় নাই। এতিয়া এইটো চাবা, ইয়াত ইয়াত কি দিয়া আছে চাবা, কেনেকৈ কৰিব লাগে, ইয়াত আছে 12, ইয়াত আছে 144, 12 স্কুৱেৰ কৰিলে 144 হয়, মানে 12 স্কুৱেৰ কৰিলে 144 হয়। ঠিক তেনেকৈ 576 আছে, ইয়াত কিবা এটা স্কুৱেৰ কৰিলে এইটো আহিব লাগে। এতিয়া তোমালোকে মনত যদি ৰাখা, তেতিয়া 24 স্কুৱেৰ কৰিলে 576 হয়, সেইটো 24 হ'ব, মানে ইয়াত থকা নম্বৰটো স্কুৱেৰ কৰি এইটো পাইছোঁ। কিন্তু সেইটো তুমি কেতিয়া জানিবা, যেতিয়া তোমাৰ মনত থাকিব ন, 1-30 গোটেইবোৰ স্কুৱেৰ, তোমালোকে লাগিলে কিবা ৱালত আঁৰি থৈ দিয়া, মনত ৰাখিবই লাগিব। এতিয়া নেক্সট কুৱেশ্যনটো চাবা, নেক্সট কুৱেশ্যনটো কি কৈছে, ইফ ইন এ চাৰ্টেন কোড লেংগুৱেজ দ্য ৱৰ্ড পলিটিকেল, মানে পলিটিকেল এইটো ইজ ৰিটেন এজ, এইটো পলিটিকেলটো এনেকৈ লিখিছে, তেতিয়া ছ'চিয়েলটো কেনেকৈ লিখিব। চ' আমি ফাৰ্ষ্ট এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ কেনেকৈ আমি চল্ভ কৰোঁ জানানে, ফাৰ্ষ্ট কি দিয়া আছে আমি এইটো লিখোঁ, কি দিয়া আছে, পি অ' এল আই টি আই চি এ এল, পলিটিকেল। তাৰপিছত নেক্সট আছে ইয়াত কিউ এন এম এইচ ইউ এইচ ডি, তাৰপিছত কিন্তু লিখা নাই আৰু। চ' এতিয়া পি ইয়াৰ কিবা কিবা আছে ধৰা, পিছত এতিয়া এইটো ওপৰত আছে, এইটো তলত, মানে পলিটিকেলটো এনেকৈ লিখিছে। চ' ইয়াত চাবা পি কিউ, মানে ফাৰ্ষ্টটো লেটাৰ, তাৰপিছত নেক্সটটো ইয়াত কিউ তলত, তাৰপিছত অ' আছে, এন আছে, এনৰ পৰা অ'লৈ গৈছে, নেক্সটটো আকৌ এনৰ পৰা অ'লৈকে গৈছে, গম পাইছা। মানে ফাৰ্ষ্ট আমাৰ কি আছে, পি অ' এল আই টি আই চি এ এল, পলিটিকেল। এতিয়া এইটো এনেকৈ লিখিছে পলিটিকেলটো, চ' কিউ আছে, মানে ইয়াৰ নেক্সট লেটাৰটো, তাৰপিছত অ' আছে, অ'ৰ আগৰ লেটাৰটো কি, এন। আমি ইংলিছ এলফাবেটত কি হয়, এম এন অ', ইয়াত অ' আছে, ইয়াত এন আছে, মানে অ'ৰ আগৰ লেটাৰটো এন, মানে অ'ৰ আগৰ লেটাৰটো লিখিছে এন। ঠিক তেনেকৈ এল আছে, এলৰ আকৌ নেক্সট লেটাৰটো এম লিখিছে, নেক্সটটো লিখিছে। ঠিক তেনেকৈ আই আছে, আই আগৰটো লিখিছে এইচ, মানে কি কৰিছে, এবাৰ বস্তুটো কেনেকৈ কৰিছে, ফাৰ্ষ্টতে কি কৰে, নেক্সটটো লিখে, নেক্সট লেটাৰ, ছেকেণ্ডত
আগৰ লেটাৰটো মানে প্ৰিভিয়াছ লেটাৰ ঠিক তেনেকে গৈ আছে আকৌ থাৰ্ডত আকৌ নেক্সট লেটাৰটো লিখিছে তেনেকে সো আমাক সোশিয়েলৰ কিমান হয় পঢ়িছে মানে সোশিয়েল আমি কেনেকে লিখিম ফাৰ্ষ্টত নেক্সট লেটাৰটো লিখিম যেনেকে ইয়াত লিখিছে ফাৰ্ষ্টত নেক্সট লেটাৰ এছৰ আগৰটো কি হ'ব এছৰ পিছৰটো নেক্সট মানে পিছৰটো টি এতিয়া অ'ৰ আগৰটো অ'ৰ আগত কি আহে এন অ' মানে অ'ৰ আগত এন সেইটো ইয়াত এন তেনেকে চিৰ পিছৰটো লিখিব লাগিব ডি আইৰ আগৰটো আইৰ আগত এইচ বিৰ পিছৰটো বি টি এন ডি এইচ বি তাৰপিছত এলৰ আগৰটো জে কে এল সেনেকে তো এইটো হ'ব অপশ্যন টি এন ডি এইচ বি কে এইটো সেনেকে কৰিব লাগে এতিয়া এইটো চাবা তেনেকে কৰিব লাগে চব এইটো ইয়াত আমি কি কি দিয়া আছে লিখি ল'ম পি ইউ আৰ এছ ই পাৰ্চটো কেনেকে লিখিছে এনেকে ইউ পি ইউ পি আৰ ই এছ মানে এইটো চাবা কেনেকে কৰিছে বস্তুটো ইয়াৰ ফাৰ্ষ্ট লেটাৰটো ক'ত লিখিছে ছেকেণ্ডত ছেকেণ্ডটো ফাৰ্ষ্টত তেনেকে এতিয়া আমাক ৰেজৰটো লাগে ঠিক আছে আৰ এ জেড অ' আৰ এইটো মতে কৰি চাম আমি মই দেখাই আছোঁ কেনেকে কৰিব লাগে এতিয়া এইটো মতে কেনেকে কৰিম এইটো পাঁচ আছে এইটো এইটো আছে আমি ৰেজৰটো উলিয়াব লাগে চ' ফাৰ্ষ্ট লেটাৰটো ছেকেণ্ডটো হ'ব ছেকেণ্ডত গৈছে চ' ইয়াত আৰ ফাৰ্ষ্টত আছে চ' ইয়াত ছেকেণ্ড লেটাৰটো আৰ হ'ব ইয়াত যি আহিব পাঁচটা লেটাৰ আহিব ছেকেণ্ড লেটাৰটো আৰ হ'ব তাৰপিছত ইয়াত ইউ আছে ইয়াত চাবা ইয়াত ইউ আছে ইউটো ক'ত গৈছে ফাৰ্ষ্টত আহিছে চ' ইয়াত এ আছে ছেকেণ্ডত এইটো আহিব ফাৰ্ষ্টত তেনেকৈ মিলাই মিলাই গ'লে হ'ল তাৰপিছত ইয়াত আৰ আছে আৰটো এজ ইট ইজ আহিছে চ' ইয়াত জেড আছে তিনি নম্বৰত জেডটো এজ ইট ইজ তেনেকৈ তাৰপিছত এছ আছে এছটো লাষ্টত গৈছে ইয়াত অ' আছে অ'টো লাষ্টত যাব অ' তাৰপিছত আৰটো ইয়াত আহি যাব এ আৰ জেড আৰ অ' এইটো যদি কোনোবাই বুজি পোৱা নাই ভিডিঅ'টো অকণমান আগৰ পৰা চাবা তেতিয়া ভালকৈ বুজি পাই যাবা এতিয়া নেক্সটটো চাবা কেনেকৈ কৰে ছিলেক্ট দ্য পেয়াৰ অফ লেটাৰ্ছ ডেট উইল ফ'ল' নেক্সট মানে এনেকৈ লেটাৰ কেইটামান দিয়া আছে নেক্সটটো কি হ'ব এতিয়া কি কি দিয়া আছে আমাক এ বি জি এইচ এম এন এছ টি এইকেইটা কি হ'ব খুজিছে এতিয়া এইটো কেনেকৈ কৰিম আমি তোমালোকে ভাবিবা নিজে ফাৰ্ষ্ট ভিডিঅ'টো পজ কৰি নিজে এবাৰ ভাবা অপশ্যনত আছে ৱাই জেড ভি ডাব্লিউ ইউ ভি এক্স ৱাই কোনটো হ'ব এতিয়া চাবা এ বি জি এইচ এম এন এছ টি গোটেইকেইটা নম্বৰৰ ফাৰ্ষ্ট মানে গোটেইকেইটা এইকেইটাৰে ফাৰ্ষ্টকেইটা লিখিম এ আছে জি আছে এম আছে এছ আছে এতিয়া আমি কেনেকৈ কৰিম চাবা এ আৰু জি মাজত কি কি থাকিব বি চি ডি ই এফ পাঁচটা লেটাৰ এ দিছোঁ মানে তাৰপিছত জি আৰু এম কি কি থাকিব এইচ আই জে কে এল পাঁচটা লেটাৰ এ দিছোঁ তাৰপিছত এম আৰু এছ মানে ফাৰ্ষ্ট ফাৰ্ষ্টকেইটা এনেকৈ লিখি ল'লোঁ এম আৰু এছৰ মাজত পাঁচটা এ দিব চাবা এন অ' পি কিউ আৰ পাঁচটা এ দিছে চ' ইয়াৰ পিছতো আকৌ পাঁচটা এৰিব লাগিব টি ইউ ভি ডাব্লিউ এক্স পাঁচটা এ দিম তাৰপিছত থাকিব কি ৱাই আৰু জেড এইটো অপশ্যন ৱাই জেড সেনেকৈ ঠিক আছে এতিয়া নেক্সটটো চাবা এইটো পিক দ্য অড ওৱান আউট মানে কোনটো ইয়াত নহয় কোনটো ভুলকৈ আছে সেইটো লাগে আমাক অড ওৱান আউট অড মানে যোনটো নহয় সেইটো এতিয়া কি এফ জি এইচ এ আই আই অ' ইউ অ' ইউ এ কোনটো হ'ব তোমালোকৰ মতে ভাৱেল কেইটা জানানে ভাৱেল ভাৱেল কি কি আছিলে এ ই আই অ' ইউ এইটোতো চব ভাৱেল আছে এইটোতো ভাৱেল আছে এইটোতো ভাৱেল আছে এইটোত নাই চ' এইটো নহ'ব মানে অপশ্যন এইটো সেনেকৈ উলিয়াব লাগে এতিয়া নেক্সটটো চাবা এইটো ইয়াত তোমালোকক এনেকৈ দিয়া আছে ন ফাৰ্ষ্ট এটা ৰ' চাবা তাৰপিছত নেক্সট ৰ'টো চাবা তাৰপিছত নেক্সট ৰ'টো চাবা কেনেকৈ উলিয়াব লাগে এতিয়া মই দেখাই আছোঁ বা কেনেকৈ কৰে ফাৰ্ষ্ট আমি ফাৰ্ষ্ট ৰ'টো লিখিম টুৱেল্ভ টুৱেণ্টি টুৱেণ্টি এইট নেক্সট ৰ'টো টুৱেণ্টি ওৱান নাইনটিন এইটো উলিয়াব লাগে তাৰপিছত থাৰ্টি ওৱান টুৱেণ্টি ওৱান ইলেভেন এতিয়া এটা বস্তু চাবা ইয়াত যি যোগ হয় ন একেই হৈ থাকে মানে ইয়াত আঠ যোগ হৈছে ইয়াতো আঠ যোগ হৈছে ইয়াত ইয়াততো মাইনাছ টু হৈছে টুৱেণ্টি ওৱানৰ পৰা মাইনাছ টু নাইনটিন ইয়াতো তেনেকৈ মাইনাছ টু হ'ব নাইনটিন মাইনাছ টু কৰিলে ছেভেণ্টিন অপশ্যন বি সেনেকেই
ইয়াতো যেনেকে 10 মাইনাস হৈছে ইয়াতো মাইনাস 10 হৈছে হেতু বস্তু ইয়াত জি মানে মাইনাস হৈছে ন নেক্সট তো হেতু হ'ব এতিয়া আহিব তোমালোক মেথছৰ পার্ট কি কানেক্ট মেথছৰ পার্ট তো বহুতে ভয় কৰে কিন্তু মই সহজকে বুজাব ট্রাই কৰিম x is to y equal to 6 is to 5 আছে আৰু z is to y আছে 9 is to 25 আমাক x is to z লাগে এনেকুৱা কোৱেশ্চনবোৰ কেনেকৈ পাই চাবা এনেকুৱা কোৱেশ্চনৰ কাৰণে ফাৰ্ষ্ট x is to y কিমান আছে 9 6 is to 5 তাৰপিছত z is to y যদি 9 is to 25 হয় y is to z কিমান হ'ব উল্টাই দিছো 25 is to 9 হ'ব হয় নহয় z is to y যদি এটো হয় y is to z a is to x is to y মানে কি হয় x by y এটো সো z is to y মানে উল্টাই দিলে y is to z 25 is to 9 এতিয়া x y আছে ইয়াত ইয়াত y z আছে কমন কি আছে দুইটাতে এনেকুৱা কোৱেশ্চনৰ কাৰণে কমন দুইটাতে আছে y আৰু y সো y টো সমান কৰিব চাবা ইয়াত y আছে 25 ইয়াত আছে 5 এটো আমি সমান কৰিব লাগিব সমান কৰিব কাৰণে এটো 25 আনিম 25 আনিব কাৰণে ইয়াত কি ইনটু কৰিম 5 পাঁচৰ লগত পাঁচ কোন কৰিলে 25 ইয়াত যে 5 ইনটু কৰিছো ইয়াতো 5 ইনটু কৰিব লাগিব মানে 30 বলা মই আকৌ লিখি দিছো আমি এক্স ইজ টু ওয়াই আছে 6 ইজ টু 5 আৰু ওয়াই ইজ টু জেড আছে 25 ইজ টু 9 এইটো 25 আছে এইটো 25 কৰিব লাগিব কমনটো কমনটো আমি সমান কৰিম সো এইটো 6 ইনটু 5 5 ইনটু 5 25 কৰিছো সো দুইফালে 5 ইনটু 5 ইনটু কৰিম মানে 30 ইজ টু 25 ঠিক আছে এতিয়া ওয়াই টো সমান আছে 25 ইয়াতো 25 দেয়ারফর x is to y is to z কিমান হ'ব x ৰ কাৰণে 30 y ৰ কাৰণে দুইটাতে সমান হৈ গ'ল এতিয়া 25 লিখি দিব পাৰা আৰু z ৰ কাৰণে 9 হৈ গ'ল আমাক এতিয়া কি উলিয়াব লাগে x is to z কিমান উলিয়াই দিয়া x ৰ ভেলু 30 দিয়া y টো 9 30 is to 9 এতিয়া 30 is to 9 দুইটাকে 3 ৰে পূৰণ কৰিব পাৰি এটো 3 ৰে ডিভাইড কৰিলে কিমান হ'ব 10 is to এইটো 3 এ কৰিলে 3 10 ইজ টু 3 এইটো অপশ্যন এনেকৈ কৰিলে হ'ল এটা নেক্সটটো চাবা কেনেকৈ কৰে ইফ লেংথ অফ এ ডায়াগনেল অফ এ মানে এটা স্কুৱেৰ আছে এটা স্কুৱেৰ তাৰ ডায়াগনেল ডায়াগনেল মানে কি জানো এটা কৰ্ণাৰ পৰা এটা কৰ্ণাৰলৈ যোৱাটো তাৰ লেংথটো দিয়া আছে 14 আমি কি উলিয়াব লাগে স্কুৱেৰটো এৰিয়া এৰিয়া কিমান হ'ব তোমালোকে পজ কৰিবা নিজে ট্ৰাই কৰিবা স্কুৱেৰটোৰ ডায়াগনেল এইখিনি যদি আমি এ ধৰোঁ এইখিনিও এ হ'ব স্কুৱেৰৰ চব চাইড সমান হয় চ' এইখিনি যদি এ মানে এইটো মই এনেকৈ লিখিছোঁ এইখিনি মই এ ধৰিলোঁ এইখিনিও এ আমাক এইটো দিয়া আছে 14 চ' পাইথাগোৰাছ থিয়াৰেমৰ মতে এ স্কুৱেৰ প্লাছ এ স্কুৱেৰ কিমান হ'ব 14 স্কুৱেৰ ঠিক আছে মানে এইটো গ্ৰেড তেনেকৈ আমি কৰিছিলোঁ এইটো বেছ এইটো হাইট সেনেকৈ কৰিছিলোঁ যে সেইটো বস্তু পাইথাগোৰাছ থিয়াৰেম মতে এ স্কুৱেৰ প্লাছ এ স্কুৱেৰ 14 স্কুৱেৰ হ'ব মানে 2 এ স্কুৱেৰ ইয়াত কিমান হ'ব 14 স্কুৱেৰ কৰিলে 196 ঠিকে আছে চ' আমি এ স্কুৱেৰ কিমান পাম 2ৰে 196ক 2ৰে ডিভাইড কৰিব লাগিব চ' এ স্কুৱেৰ আহিব আমাৰ 98 আহিব চ' স্কুৱেৰৰ এৰিয়া কিমান হয় এ স্কুৱেৰ হয় ইয়াৰপৰা এ স্কুৱেৰ আমি 98 পাই গ'লোঁ অপশ্যন 98 ঠিক আছে তোমালোকে যদি মানে এটা বস্তু বুজি পোৱা নাই নেক্সটটো হ'লেও চাবা মানে তেতিয়া মোৰ এই কুৱেশ্যনবোৰ ডেইলি প্ৰেক্টিচ কৰি থাকিলেও তোমালোকৰ বহুতখিনি আগবাঢ়ি যাব এতিয়া এইটো চাবা দ্য লিষ্ট কমন মাল্টিপল মানে এল চি এম এণ্ড হায়েষ্ট কমন ফেক্টৰ মানে এইচ চি এফ এইটো অসমীয়াত আমি কৈছিলোঁ যে ল সা গু আৰু এইটো গ সা উ তোমালোকৰ এনেকুৱা কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট হয় আহেই মানে বহুতবাৰ চ' তাৰ কাৰণে তোমালোকে মনত ৰাখিবা দুটা যদি নাম্বাৰ থাকে এক্স ওৱান এণ্ড এক্স টু সেই নাম্বাৰ দুটা আমি ইনটু কৰিলে যিমান হয় তাৰ এল চি এম আৰু এইচ চি এফ কৰিলেও একে হয় ইনটু এইটো এইটো ফৰ্মুলা মনত ৰাখিবা এতিয়া এইটো মতে আমি ইউজ কৰিম ইয়াত এল চি এম আছে কিমান ফ'ৰ আৰু
60 আর 4 আছে মানে এলসিএম আছে 60 এইচসিএফ আছে 4 এতিয়া ইফ देयर সাম ইজ 32 মানে সাম 32 হয় দুটা নাম্বার 32 হয় সামটো সো এটা যদি x হয় আনটো কিমান হবো 32 মাইনাস x হবো হয় না তেতিয়া দুটা প্লাস কৰি দিলে x প্লাস 32 মাইনাস x কৰি দিলে 32 হবো সো দুটা নাম্বার আমি এটা x ললো এটা 32 মাইনাস x মই ফৰ্মুলাটো কি কৈছিলো x1 ইনটু x2 ইকুৱেল টু lcm ইনটু hcf হয় সো x1 ৰ ভ্যালু x ইনটু এটো ভ্যালু 32 মাইনাস x ইকুৱেল টু 60 ইনটু 4 মানে x ইনটু 32 মাইনাস x ইকুৱেল টু 240 এতিয়া তোমালোকে এটো ভাঙি থাকিব নালাগে এটো ভাঙি থাকিব নালাগে কেনেকৈ কৰিব লাগে চাবা অপচনৰ লগত খেলিব চাবা এটো যদি ভাঙি থাকা ন বহুত টাইম গুচি যাব সো এটো কেনেকৈ কৰিম আমি ওকেটা লিখি লৈছোঁ কি কি পালোঁ এক্স ইনটু এক্স মাইনাছ কি পাইছিলোঁ এক্স ইনটু 32 মাইনাছ এক্স এক্স ইনটু 32 মাইনাছ এক্স ইকুৱেল টু 240 পালোঁ এতিয়া এক্সৰ জেগাত এবাৰ এইকেইটা পুট কৰি চাবা এবাৰ এবাৰ কোনটোত আহে মানে দেন হোৱাট উইল বি দ্য ডিফাৰেঞ্চ অফ দিছ টু নাম্বাৰ মানে এইটো নাম্বাৰ আৰু এইটো নাম্বাৰ ডিফাৰেঞ্চ সেইটো কিমান হ'ব সুধিছে সেইটো তোমালোকে এইটোত পুট কৰি কৰি চাবা কোনটোত ওলায় সেইটোত চালে হ'ল চ' নেক্সটটো কৰিম এইটো কুৱেশ্যনৰ কাৰণে তোমালোকে পেৰিমিটাৰ অফ এ স্কুৱেৰ ইফ পেৰিমিটাৰ অফ এ স্কুৱেৰ পেৰিমিটাৰ অফ এ স্কুৱেৰ মানে টোটেল লেংথটো গোটেইখিনি এইটো এ এইটো এ এইটো এ এইটো এ চ' টোটেল কিমান হ'ব পেৰিমিটাৰ 4a ঠিক তেনেকৈ এটা চাৰ্কুলৰ পেৰিমিটাৰ চাৰ্কুলৰ কাৰণে 2πr ইয়াত কি কৈছে পেৰিমিটাৰ অফ এ স্কুৱেৰ এণ্ড এ চাৰ্কুলাৰ চেম মানে পেৰিমিটাৰ দুটা চেম হয় 4a ইকুৱেল টু চাৰ্কুলৰ 2πr ইফ দ্য এৰিয়া অফ দ্য চাৰ্কুল ইজ 2464 এৰিয়াটো আছে 2464 মানে চাৰ্কুলাৰ এৰিয়া কিহৰ এৰিয়া আছে আমাৰ চাৰ্কুলাৰ 2464 চাৰ্কুলাৰ এৰিয়া ফৰ্মুলা কি পাই আৰ স্কুৱেৰ ইকুৱেল টু 2464 বা এইটো যদি কৰোঁ পাই ভেলু 22/7 ইনটু আৰ স্কুৱেৰ ইকুৱেল টু 2464 এতিয়া আমি এইটো কৰিব লাগিব 22ৰে এইটোক কাটিব পাৰি চাইডত লাগিলে ডিভাইড কৰি চাই লোৱা 22 ওৱান গ'লে 22 থাকিব তাৰপিছত 2 আৰু 6 ওৱান হ'ব 22 থাকিব 4 আৰু 4 2 যাব মানে 112 চ' আৰ স্কুৱেৰ বাই 7 ইকুৱেল টু 112 থাকিব সেইটো কৰিলে আৰ স্কুৱেৰ ইকুৱেল টু 112 ইনটু 7 কিমান আহিব 784 আহিব এতিয়া 784টো কি কিমান নাম্বাৰ স্কুৱেৰ কৰিলে 784 হয় তোমালোকে যেতিয়া বস্তুটো মনত ৰাখিবা তেতিয়াহে মানে জানিবা যে এইটো 20 ইমান স্কুৱেৰ কৰিলে 784 হয় চ' 784 কৈ দিছোঁ মই 28 স্কুৱেৰ কৰিলে 784 হয় চ' আৰ পালা 28 এতিয়া আমি কি কৰিব লাগে উলিয়াব কি লাগে হোৱাট উইল বি দ্য এৰিয়া অফ দ্য স্কুৱেৰ এৰিয়া অফ দ্য স্কুৱেৰ কিমান হ'ব সুধিছে মানে এইটো ফৰ্মুলাত পুট কৰি দিয়া এইটো পুট কৰি দিলে হ'ল মানে 4a ইকুৱেল টু 2πr আছে আৰ পালোঁ 28 চ' 4a ইকুৱেল টু 2 ইনটু 22/7 ইনটু আৰৰ কাৰণে 28 চ' 4a ইকুৱেল টু এইটোৰে এইটোক কৰিলে 4 যাব 2 ইনটু 22 ইনটু 4 4ৰে 4ক কাটি দিব পাৰি এ হ'ব 44 এ হ'ব এ 44 হ'ব আমি এৰিয়া উলিয়াব লাগে চ' এৰিয়া ফৰ্মুলা কি স্কুৱেৰৰ এৰিয়া এ স্কুৱেৰ মানে 44 ইনটু 44 কৰিলে যিমান হ'ব এইটো হ'ব এনচাৰ তোমালোকে যদি স্কুৱেৰ উলিওৱাৰ সহজ টেকনিক জানিব বিচাৰা ডিচক্ৰিপশ্যনত মই তোমালোকক লিংক দি থ'ম তোমালোকে চাই ল'ব পাৰিবা স্কুৱেৰ উলিওৱাৰ সহজ টেকনিক ঠিক আছে এতিয়া এইবিলাক কৰা নাই এইটো কৰিছোঁ সহজ কজবিলাক কৰাইছোঁ যাতে তোমালোকৰ অলপ কনফিডেঞ্চ বাঢ়ে ইয়াত কি দিছে চাবা কুৱেশ্যনটো ফাৰ্ষ্ট ভালকৈ পঢ়িব ট্ৰাই কৰিব লাগে ইফ এ ইজ 25% লেছ দেন বি এ ইজ 25%
लेस देन कि है बी है सो आम जो बी टू हाण्ड्रेड एक्स धरू यू कि हम इतना 25% लेस मैं 25% लेस एश 25 लेस सो 100x हम यू कि हम 75x देन व्हाट विल बी द वैल्यू ऑफ यू सो यू डायरेक्ट पुट कर दिया 2b 2 इंटु 100x माइनास यू कि 75x और तलत 75x ए ए और बी वैल्यू जस्ट पुट कर 200x माइनास 75x ये 75x सो यू कर 200 और पर 75 माइनास कर 5 तार पिसत 125x 75x और x कैंसिल गल इक 25 कर 5 इक 3 मैं 5/3 এনেকে কৰিলে হ'ল এটা নেক্সট চাবা এইটো হোৱাট ইজ দ্য ভেল্যু অফ এইটো কি দিয়া আছে 4 ÷ 2 + 2 - ½ × 1/4 8 - 3 ÷ 1/4 + 6 আছে এইটো কেনেকৈ কৰিছোঁ মই তোমালোকক একদম ডিটেইলছত বুজোৱা আছে ভিডিঅ'টো ডেছক্ৰিপশ্যনত থাকিব লিংকটো চাই ল'বা সেইটো ভিডিঅ' চালেহে বুজি পাবা কেনেকৈ কৰিছোঁ চ' সেই গোটেই ভিডিঅ'টো চাই ল'বা আমি ফাৰ্ষ্ট হৰমটো কৰোঁ ডিভাইডটো ডিভাইড কৰিলে এইটো কিমান হ'ব 2 হ'ব প্লাছ প্লাছবিলাক এজ ইট ইজ প্লাছ মাইনাছ মাইনাছ এইটো আৰু এইটো ইনটুটো কৰি দিয়া 1/ কিমান হ'ব 2 × 4 কৰিলে 8 তাৰপিছত 8 মাইনাছ ডিভাইডটো কৰি দিয়া 3 আৰু 4 3 ÷ 1/4 আছে মানে মানে 3 × 4 হ'ব ডিভাইড হ'লে এইটো উল্টা হৈ যায় প্লাছ 6 সেইটো যদি কৰোঁ এতিয়া আমাক কিমান থাকিব ওপৰত 4 - 1/8 তলত 8 - পূৰণটো আগত কৰিম মানে 12 + 6 সেইটো যদি কৰোঁ 4 - 1/8 তাৰপিছত 8 - 12 8 + 6 প্লাছ কেইটা ধুনীয়া সহজকৈ কৰি ল'ম প্লাছ কেইটা আগত কৰোঁ 8 + 6 কৰিলে 14 - 12 মানে 2 হ'ব 2 হ'ল চ' ওপৰত যদি 8টো কমন লওঁ 8 × 4 = 32 - 1 তলত 2 আছে চ' আমি কি কৰিম তেতিয়া 32 - 1 কৰিলে 31 আৰু 8টো তলত গুচি আহিব 8 × 2 চ' আমাক কিমান হ'ব 31/16 সেইটো কোনোবাই যদি বুজি পোৱা নাই ফাৰ্ষ্ট হ'ব চাবা 31/16টো হ'ব এইটো অলপ টান হৈ যায় এতিয়া কৰিব নালাগে এইটো পিছত নেক্সট ভিডিঅ'ত কৰাই দিম মানে তোমালোকক ইজিবিলাক কৰাই লৈছোঁ আগতে এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ আহে এইটো এইবোৰ কুৱেশ্যন ইম্পৰ্টেণ্ট হয় আৰু এইবোৰ সহজ হয় মানে কৰিব পাৰিবা এইটো আহিবই এনেকুৱা দা কি দিছে কুৱেশ্যনটো ফাৰ্ষ্ট ভালকৈ পঢ়ি ল'ম আমি দ্য এভাৰেজ অফ 35, 39 এইকেইটা নাম্বাৰ আছে এন এক্স ইজ 38 হোৱাট ইজ দ্য ভেল্যু অফ এক্স একদম সহজ কুৱেশ্যন হয় আমি ফাৰ্ষ্ট এভাৰেজকেইটা লিখি লওঁ 35 + 39 + 41 + 46 + 27 + x কেইটা নাম্বাৰ আছে এভাৰেজ উলিয়াবৰ কাৰণে টোটেল নাম্বাৰ যদি ডিভাইড কৰোঁ টোটেল কেইটা আছে ইয়াত কেইটা আছে 1, 2, 3, 4, 5, 6 আছে কি কৰিলে কিমান আছে 38 ঠিক আছে এতিয়া এইটো কৰিলে হ'ল ওপৰত কি কৰিম আমি এইকেইটা প্লাছ কৰিম এই পাঁচটা কি কি আছে 35 আছে 39 আছে 41 আছে 46 আছে 27 আছে তোমালোকে প্লাছ কৰা গোটেইকেইটা নিজে এবাৰ প্লাছ কৰা চ' প্লাছ কৰিলে আমি পাম 188 প্লাছ এক্স তলত 6 আছে এইফালে 38 আছে এতিয়া 188 + x কৰিলোঁ এইটো আৰু এইটো ইনটু হ'ব চ' 38 × 6 কৰিলে 8 × 6 = 48 এফালে 4 যাব 6 × 3 = 18 + 4 = 228 therefore x কিমান হ'ব 228 ÷ 188 - কৰিম 0 আৰু এইটো 4 মানে 40 হ'ব x হ'ব 40 অপশ্যনত থাকিব এইটো কৰি ল'লে এতিয়া এইটো কুৱেশ্যন চাবা কেনেকৈ কৰে দ্য এভাৰেজ নাম্বাৰ অফ 6 নাম্বাৰ ইমান আছে আগৰটো নিচিনাই এই 5 ইজ ছাবষ্ট্ৰেক্টেড ফ্ৰম ইজ নাম্বাৰ মানে
এন ওয়ান এন টু এনেকে পাঁচটা আর কি ছটা আছে এন সিক্সলৈকে, সবৰ পৰা তুমি ফাইভ কে মাইনাছ কৰি দিছা সবৰ পৰা, তেতিয়া নতুন এভাৰেজ কিমান আহিব খুজিছে কেনেকৈ কৰিম চাবা। ইয়াত কি কৈছে কুৱেশ্যনটোত, এন ওৱান প্লাছ এন টু প্লাছ ছটা নাম্বাৰ আছে, এন থ্ৰী প্লাছ এন ফ'ৰ এন ফাইভ এন ছিক্স ডিভাইডেড বাই ছটা আছে, চ' ছিক্স আমাৰ এভাৰেজ কিমান দিয়া আছে, এ দিয়া আছে। চ' আমি ইয়াৰ পৰা এনেকৈ লিখিব পাৰোঁ, এন ওৱান প্লাছ এন টু প্লাছ মানে এন ছিক্সলৈকে কিমান হ'ব, ছিক্স ইনটু এ ছিক্স এ, সেইটো পালোঁ। এতিয়া আমি গোটেইকেইটাৰ পৰা মাইনাছ পাঁচকৈ কৰিম, মানে এন ওৱান মাইনাছ ফাইভ প্লাছ এন টু মাইনাছ ফাইভ প্লাছ এন থ্ৰী মাইনাছ ফাইভ এন ফ'ৰ মাইনাছ ফাইভ এন ফাইভ মাইনাছ ফাইভ প্লাছ এন ছিক্স মাইনাছ ফাইভ, ইয়াৰ এভাৰেজটো কিমান হ'ব সুধিছে, ডিভাইডেড বাই আমি কিমান কৰিম, ছটা নাম্বাৰ ছিক্স। ইয়াৰ পিছত কি হ'ব, মাইনাছ ফাইভ মাইনাছ ফাইভ মাইনাছ ফাইভ কেইবাৰ আছে, ছবাৰ আছে, চাৰিবাৰ পাঁচবাৰ ছবাৰ, মানে এইটো কিমান হ'ব তেতিয়া, এন ওৱান প্লাছ এন টু প্লাছ এন থ্ৰী প্লাছ এন ফ'ৰ প্লাছ এন ফাইভ প্লাছ এন ছিক্স কৰিলে কিমান আহে আমি ওপৰত, ছিক্স এ, ছিক্স এ লিখিলোঁ, মাইনাছ মাইনাছ ফাইভ মাইনাছ ফাইভ মাইনাছ ফাইভ ছবাৰ আছে, চ' মাইনাছ থাৰ্টি ডিভাইডেড বাই ছিক্স। এতিয়া ছিক্সেৰে এইটোক কৰিলে এ মাইনাছ, ছিক্সেৰে এইটোক কৰিলে ফাইভ, এ মাইনাছ ফাইভ, তেনেকৈ অপশ্যনটো হ'ব এ মাইনাছ ফাইভ, তেনেকৈ কৰিলে হ'ল। এইটো লাষ্ট কুৱেশ্যন কৰাই আছোঁ, কিমান কিমান আছে, ছিক্স হাফ প্লাছ এইটি বাই ফৰ্টি ডিভাইডেডটো এনেকৈ লিখিছোঁ, মাইনাছ থাৰ্টি বাই ছেভেন ইনটু অফ মানে ইনটু হয় ফাইভ মাইনাছ ওৱান বাই থ্ৰী, এইটো আছে। এতিয়া এইটো কৰিলে কেনেকৈ হ'ব চাবা, ছিক্স হাফ মানে টু আছে, টু কমন ল'ব পাৰা, তাৰপিছত টু ইনটু ছিক্স টুৱেল্ভ, টুৱেল্ভ প্লাছ ওৱান থাৰ্টিন, থাৰ্টিন হ'ব প্লাছ ফৰ্টি ডিভাইডেড বাই টু মানে কিমান আহিব, টু আহিব, মাইনাছ থাৰ্টি বাই ছেভেন ইনটু ইয়াত আছে ফাইভ, থ্ৰী কৰিলে ইয়াত থ্ৰী ইনটু ফাইভ কৰিলে ফিফটিন মাইনাছ ওৱান, সেইটো কথা যদি আমি কৰোঁ পিছত কিমান ওলাব, থাৰ্টিন বাই টু প্লাছ টু মাইনাছ থাৰ্টি বাই ছেভেন ইনটু ফৰ্টিন বাই থ্ৰী, সেইটো কৰিলে ছেভেনে টু হ'ব, ইয়াক কৰিলে টেন হ'ব, চ' আমি কিমান পাম, থাৰ্টিন বাই টু প্লাছ টু মাইনাছ টুৱেণ্টি, চ' থাৰ্টিন বাই টু মাইনাছ টেন, অ'কে নহয় থাৰ্টিন বাই টু প্লাছ টু মাইনাছ এইট টুৱেণ্টি মানে মাইনাছ এইটিন, চ' আমি যদি টুটো কমন লওঁ থাৰ্টিন মাইনাছ টু ইনটু এইটিন থাৰ্টি ছিক্স হ'ব, চ' মাইনাছ কিবা এটা আহিব অপশ্যন, তলত টু থাকিব ওপৰত থাৰ্টিন মাইনাছ টুৱেণ্টি ছিক্স, থাৰ্টি ছিক্স কৰিলে যিমান আহে সেইটো অপশ্যন হ'ব চাগে তেনেকৈ। চ' এতিয়ালৈকে মই তিনিখন আগৰ পেপাৰ কৰাই দিছোঁ, এতিয়াৰ পৰা এটা এটা টপিক ৱাইজ দিম মানে তোমালোকক, তেনেকুৱা টাইপত দিম, এটা টপিক আজি ৰিজনিঙৰ বেছিকৈ দিম যাতে কনফিডেঞ্চ বেছি বাঢ়ে,